নাজিরাত ব্যতিক্রমী বিহুর প্রস্তুতি, এখন মহারণ, বিরোধী পক্ষর আক্রমণ প্রতিহিত করবলে চেষ্টা আনটু দলর। হয় নাজিরাত চলিছে এই মহারণ, নাজিরা হাঁ চড়াত আরম্ভ হয়েছে এই রণ, এটা দলে আনটু দলের উপর চলাইছে আক্রমণ। রব রব, ভুল নুবুঝব, আমি কোনো যুদ্ধ বিগ্রহর কথা কোৱা নাই, আমি কৈছো এখন খেলর কথা। হয় এয়া বর্তমান সময়ত বিলুপ্ত হব ধরা কড়ি খেল, প্রতি বছরে বহাগ বিহুর প্রায় এক সপ্তাহ আগতে অনুষ্ঠিত করে হাঁসরা চাউদাং গাঁওয়ের রাইজে। গাঁওখনের ডেকা বুহার লগতে জিয়রী বুয়ারির পৰা শিশুসকলেও অংশগ্রহণ করে এই খেলত। আমি এতিয়া যিকোনো এজনে বা ব্যক্তি এজনে মারিব, মারিলে এটা উপরে মুখ করব লাগিব, পাঁচটা তললে মুখ করে লাগবে, তেতিয়া দহ হয়, আর পাঁচটা উপরে মুখ করলে এটা তললে মুখ করলে পঁচিশ হয়, আর ছটা যদি উপরে মুখ করে তেতিয়া বারো সংখ্যা ধরা হয়, ছটা তললে সংখ্যা মুখ করলে ছয় ধরা হয়। অতিকৈ পৌৰাণিক এই খেলবিধৰ জনপ্ৰিয়তাৰ প্ৰতি লক্ষ্য ৰাখি চাউদাং গাঁৱৰ ৰাইজে বহাগ বিহুৰ আগমুহূৰ্তত প্ৰতি ঘৰে ঘৰে অনুষ্ঠিত কৰে এই খেলৰ। এই ৰণ মহাভাৰতৰ কৌৰৱ পাণ্ডৱৰ মাজত হোৱা পাশা খেলৰ সৈতে সাদৃশ্য আছে বুলি বহুজনে কয়। সংবাদ জগতৰ ভিৰৰ মাজতো একক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্র দৰ্শকৰ আপোন হৈ উঠা অপরূপা টিভি আসামিজ নিউজে এতিয়া দর্শকর মাজত এক নতুন আলোড়নের সৃষ্টি করব গৈ আছে। দর্শকর অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছো এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্রাম আৰু সংঘর্ষৰ কাঁইটীয়া বাটত আমি নির্ভীক আৰু নিরপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুরুত্বপূর্ণ বা বাতরিব স্পষ্ট অসমীয়া ভাষাত সুন্দরকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কার্যসূচী দেখিবলৈ পাব। অপরূপা টিভি আসামিজ নিউজ চ্যানেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদ সেই দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085 3 6 5 5 6 2। এই চ্যানেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ অপরূপা টিভি আসামিজ নিউজৰ ফেসবুক পেজত গৈ লাইক আৰু ফলোইংত ক্লিক কৰক, আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপরূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ মৰমৰ এই চেনেলটোক ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটো শ্বেয়াৰ কৰি আমাক সহায় কৰক, লগতে আনকো চোৱাৰ সুবিধা দিয়ক, আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলো। অপৰূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালো। প্ৰিয় দৰ্শক, আপোনালৈ এটি বিনম্ৰ অনুৰোধ, অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন। অপৰূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন।